নমস্কাৰ ছাৰ। নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনাক। আমি বহুত দিনৰ পৰা আপোনাৰ কথা শুনি আহিছোঁ, গম পাই আহিছোঁ যে আপুনি ভূপেন্দ্ৰ সংগীতৰ লগত আপুনি জড়িত। আপুনি কিমান চনৰ পৰা আপুনি ভূপেন্দ্ৰ সংগীতৰ লগত জড়িত? হয়, ভূপেন হাজৰিকাদেৱৰ সংগীতখিনি, এইখিনি মই ল'ৰালিকালৰ পৰা আকৃষ্ট বা শুনো। ভাল এজন শ্ৰোতা হিচাপে মই তেওঁৰ গীতত মানে ভাৱাদৰ্শখিনি মন্থন কৰিবলৈ চেষ্টা কৰোঁ, শ্ৰৱণটো কৰোঁ। আৰু ভূপেনে গীত মাত্ৰ মানে মেলেমেটিঙে গাই ফুৰিছিলোঁ ধেমাজি অঞ্চলত, মোৰ জিলাখনত। আৰু ছাত্ৰ অৱস্থাত কটন কলেজত যেতিয়া পঢ়ি আছোঁ তেতিয়া বিশ্ববিদ্যালয়ত, গুৱাহাটী বিশ্ববিদ্যালয়ত। আৰু কিন্তু মই ভূপেন হাজৰিকাৰ ভাবিছিলোঁ যে ভূপেন হাজৰিকাৰ গীতত গৱেষণা কৰাৰ বহুত সমল আছিলে। আৰু এই চিন্তাখিনি মোৰ 2004 চনৰ পৰা অকণ বেছি প্ৰকট হৈ পৰিছিলে। আৰু তেওঁৰ লগত মই যোগাযোগ কৰিছিলোঁ, তেখেতে মোক আনুষ্ঠান মানে এটা সজনতা মানে কথা সেইটো আৰু যিহেতু আছিলে এতিয়া সক্ৰিয়ভাৱে, তেওঁ মোক অনুমতি প্ৰদান কৰিছিলে আৰু কিছু পৰামৰ্শ আগবঢ়াইছিলে। হয়, আপুনি ভূপেন হাজৰিকাৰ গীততে সীমাবদ্ধ নে আৰু আপুনি আন গীতো চৰ্চা কৰে? মইতো আৰম্ভণিতে লোকগীত বৰগীত গোৱা মানুহ আছিলোঁ আৰু অসমৰ যিকোনো বাচক বনীয়া গীতবিলাক গাওঁ, ভাল লাগে। কিন্তু ভূপেন হাজৰিকাৰ গীতত অলপ যেতিয়া বয়স বেছি হৈ আহিলে, তেওঁৰ গানৰ চিন্তাখিনি মানে যেতিয়া বেছি নিমগ্ন হ'লোঁ, এক প্ৰকাৰ মই অলপ ভূপেন হাজৰিকাৰ গীতৰ প্ৰতি বেছি আকৰ্ষণটো বেছি হৈ গ'ল। তাৰপিছতো কিন্তু মই আকৌ আৰু এটা কথা ক'ব লাগিব, মই ভূপেন হাজৰিকাৰ গীত যদিও মই গাবলৈ চেষ্টা কৰোঁ, মই নিজেও অনুভৱ কৰিছোঁ যে আচলতে নিজৰো কিছুমান মানুহৰ বক্তব্য থাকে, প্ৰতিজন মানুহৰ সমাজখনত প্ৰতিজন মানুহে বেলেগ বেলেগ দৃষ্টিভংগী দেখে। মই তেখেতক অনুকৰণ কৰি আচলতে তেখেতৰ ৰাস্তাটোৰেই মইও নিজাববীয়াকৈ দুই এটা গীত লিখা সুৰ কৰাৰ প্ৰচেষ্টা কৰিছিলোঁ। এনেকৈ মই অসমৰ আমাৰ যিখিনি বৰেণ্য ব্যক্তিসকলৰ গীত মাতখিনি মই শ্ৰদ্ধা কৰোঁ, চৰ্চা কৰোঁ, আৰু লগত মই নিজৰ সাংগীতিক যাত্ৰাও এটা অকণমানকৈ আগবঢ়াই দিব বিচাৰিছোঁ। কোনবিলাক গানে আপোনাক বেছি আকৰ্ষণ কৰে? ভূপেন গান ভালেখিনি আকৰ্ষণ কৰে আৰু সেইটো নিজৰ মানসিক অৱস্থাৰ ওপৰত নিৰ্ভৰ কৰে। কেতিয়াবা বগলী গান ভাল লাগে, কেতিয়াবা দেশপ্ৰেমমূলক গান ভাল লাগে, কেতিয়াবা সম্প্ৰীতিৰ গান ভাল লাগে, কেতিয়াবা প্ৰেমৰ গীতো ভাল লাগে। এনেধৰণৰ আচলতে গোটেই মানসিক অৱস্থাটোৰ ওপৰত আচলতে সেইটো নিৰ্ভৰ কৰে। তেওঁৰ গীতখিনি তথাপিও মই ক'ব পাৰোঁ যে যিখিনি সামাজিক য'ত মানে বেছি বক্তব্য আছে সেইখিনি গীতে মোক বেছি আকৰ্ষণ কৰে। আপোনাৰ ভূপেন হাজৰিকাৰ প্ৰতি কিবা লিখা গান আছে নেকি আপোনাৰ? মই লিখা গান তেখেতৰ প্ৰতি মই তাতে তেওঁৰ জীৱনৰ অন্তিম বেলাত, হয় মই 2010 চনত মই এটা গীত লিখিছিলোঁ, তেতিয়া তেওঁ ঠিক জীৱনৰ বিয়লিবিলাক অন্তিম কালৰ আগে আগে গানটো লিখিছিলোঁ, মই অকণমান গুণগানিছিলোঁ। তোমার গান গানর বাবে নহয় গান, তোমার গান সত্য প্রশস্তির ধ্যান, তোমার গানে আনে শত প্লাবন স্নেহ, তেখেতক শ্ৰদ্ধাঞ্জলি জনাবৰ বাবে লিখা গীত। আৰু গীতটো মোৰ বিশেষ কৃতিত্ব একো নাই, তেওঁ মানে বিভিন্ন গীত মাতত গৈ থকা কিছুমান কথাকে মই টানি আনি গীতটো সজাইছোঁ। তাৰমানে তেখেতে আমি এতিয়া শুনি গম পালোঁ আপোনাৰ প্ৰতিটো জ্ঞান কথা গাঁথনি তেওঁ গানৰ এটা সংযোজনৰ তেওঁ মোৰ অনুভৱ হ'ল। সঁচাকৈ কথাটো তেনেকুৱাই আমি শুনিবলৈ পাইছোঁ যে তেখেতে বিষ্ণু সভাত ঢুকোৱাৰ মতো গাইছিলে বোলে, তুমি নহ'লে মই গাইছোঁ, বুঢ়ালুইত খনি কোনে প্ৰেৰণা দিব, তুমি নহ'লে অগতিক কোনে গতি দিব, তুমি নহ'লে তুমি নহ'লে মোৰ দেশৰ নক্সাকাৰ সুৰে আঁকিব, তুমি নহ'লে মোৰ আয়ুৰ চকুৰ মুকুতা কৰাব কোনে, তুমি
তুমি নহলে তুমি সচাই অসমীয়া অসমীয়া শব্দ আপুনি অকল ভূপেন হাজৰিকাৰ গানৰ ওপৰতে চৰ্চা কৰি থকা আছেনে আৰু বেলেগ গানো আপুনি চৰ্চা কৰে চৰ্চা কৰিব পাৰে মই জ্যোতি প্ৰসাদৰ গীত ভাল পাওঁ পাৰ্বতী প্ৰসাদ বৰুৱাৰ গীত ভাল পাওঁ আৰু আগতে ক'লোৱে লোকগীত বৰগীত পচন্দ গাওঁ মই নিজাকে মোৰ গোৱাৰ অলপ উৎসাহ আছে নিজাকে নিজৰ ভাৱ প্ৰকাশ কৰাৰ কাৰণে খুব সঘনে গীত গাইছোঁ কেতিয়াবা বিভিন্ন বিশেষ মুহূৰ্ত ভবাই তুলিলেহে মই তেনেকৈ গীত লিখোঁ আচলতে মই এবাৰ এটা গীত লিখিছিলোঁ বিষ্ণু ৰাভালৈ এখন চিঠি লিখিছিলোঁ চিঠিখনত মই সেই সময়ৰ এইটো 96ৰ কথা এইটো আচলতে সেইখিনি সময়ৰ অসমৰ ৰাজনৈতিক সামাজিক পৰিৱেশৰ কথা কিছু আছে মই গানটো অকণমান গাই দিছোঁ তোমালৈ লিখিছোঁ চিঠি সাৰে থাকি ৰাতি বিষ্ণু ৰাভা বিষ্ণু ৰাভা ছতে লিখা কথাটো ক'লোৱেই আপোনাৰ যে গোটেইখিনি সময়ৰ আমাৰ অসমৰ সামাজিক জীৱনত দেখা গৈছিলে বিভিন্ন পৰিস্থিতি অশান্ত কৰি ৰাখিছিলে মানুহৰ মাজৰ সদভাৱবিলাক নাইকিয়া হৈছিলে জাতি জনগোষ্ঠীবিলাকৰ মাজত বুজা পৰাৰ অভাৱ ঘটিছিলে ৰক্তপাত হৈছিলে এই কথাখিনি মই গীতটোক মই দাঙি ধৰিছোঁ বিস্তাৰিতভাৱে মই অকণমানহে গাড়িলোঁ এই মুহূৰ্তত হয় ছাৰ আপোনাৰ আনুষ্ঠানিক শিক্ষা ক'ৰ পৰা আৰম্ভ হৈছিল প্ৰথমটো মোৰ প্ৰাথমিক শিক্ষা ধেমাজিতে হৈছে হাইস্কুল আমার তো ধেমাজি হাই স্কুল আদিত্য করে এখন ধেমাজি হাই সেকেন্ডারি স্কুল মানে তারপরে মেট্রিক পাস করেছিল 83 তারপর মানে কটন মহাবিদ্যালয় নাম ভর্তি করে পেলে 83 83 থাকলো তারপর মানে ডিগ্রি মানে বি পাস করলো তার পরবর্তী সময় মানে গুহাটি বিশ্ববিদ্যালয় লাগিল এনেকি মানে শিক্ষা জীবন আরম্ভ হয়েছে বা তার পরিক্রমাখানি মানে শিক্ষার আর শেহতাকে মানে গুহাটি বিশ্ববিদ্যালয় পুনের গিয়ে পেলে পিএইচডি করে আনলো 14 সনত মোট অ্যাওয়ার্ড হয়েছে পিএইচডি ভূপেন হাজৰিকাৰ গীতৰ মানে এটা বিশেষ এক্সপেক্টৰ ওপৰত কৰিছোঁ মই জাতীয়তাবাদ তেওঁৰ গীতৰ যিটো জাতীয়তাবাদৰ চিন্তা এইখিনিৰ ওপৰত মই কাম কৰিছোঁ যেতিয়া আপুনি কটন কলেজত পঢ়ি আছিল তেতিয়া আপোনাৰ কিবা বিশেষ গান আছিল নেকি আপোনাৰ নিজৰ লিখা কটন কলেজত পঢ়ি থকা অৱস্থাত আচলতে মই গীত নিজে ৰচনা কৰাৰ এই দিশটোত মই মনোনিৱেশ বেছি কৰা নাছিলোঁ মই ভাল বাদ্যযন্ত্ৰী আছিলোঁ বহুতো হয় কাৰোবাৰ গীটাৰ বজাই দিওঁ কেতিয়াবা হাৰমনিয়াম একম্পেনি কৰোঁ আমাৰ মোৰ তেনেধৰণৰ মিউজিকৰ মানে যন্ত্ৰবিলাকৰে বেছি পপুলাৰিটি আছিলে আৰু মই নিজেও দুটা অনুষ্ঠানত মই ভাগ লওঁ গান গাওঁ মোৰ এটা বিশেষ কাৰণ হৈছে যে মোৰ মোৰ যথেষ্ট জনপ্ৰিয় হৈছিলে মোৰ গান নহয় কিন্তু সেইটো আমাৰ দিলীপ দাস তেখেত এগৰাকী অতি সুগায়ক তেওঁ ধেমাজিত কিছুদিন আগতে তেওঁ চাকৰি নিৰ্বাহ কৰিছিলে কাৰ্যনিৰ্বাহ কৰিছিলে তেখেতে এটি গীত মই গাইছিলোঁ মোক মানে মানুহবিলাকে তেনেকৈ জোকাবলৈ আৰম্ভ কৰিছিলে মোৰ নামটো এখনেই পাঞ্চৰ হৈছিলে গানটো এনেকুৱা আছিলে জনপ্ৰিয়তা লাভ কৰে মানুহক মানে ভাল লগাব পাৰে তেনেধৰণৰ গীতবিলাক মই তেতিয়াৰ পৰাই পৰিৱেশন কৰিছিলোঁ।